হেল্ল ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল 3D এডভাইচ। CDPৰ কেইটামান প্ৰয়োজনীয় প্ৰশ্ন উত্তৰলৈ পুনৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ। গতিকে দেৰি নকৰি মই মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। প্ৰথম কুৱেশ্যন, শিশুৰ সংজ্ঞানাত্মক বিকাশ কোনটো স্তৰত ক্ষিপ্ৰ হয়? শুদ্ধ উত্তৰ হ'ব অপশ্যন খ, বাল্যকালত হয়। নেক্সট কুৱেশ্যন, দ্ৰুত মানসিক বিকাশ কোনটো কালত হয়? শুদ্ধ উত্তৰ হ'ব অপশ্যন খ, বাল্যকালত হয়। পিছৰটো কুৱেশ্যন, কৈশোৰৰ কোনটো স্তৰত দৈহিকভাৱে পৰিৱৰ্তন হয়? শুদ্ধ উত্তৰ হ'ব অপশ্যন গ, কৈশোৰ কালত। নেক্সট কুৱেশ্যন, আত্মকেন্দ্ৰিকতা কোনটো স্তৰৰ বৈশিষ্ট্য? আত্মকেন্দ্ৰিকতা কোনটো স্তৰৰ বৈশিষ্ট্য? শুদ্ধ উত্তৰ হ'ব অপশ্যন ক, শৈশৱকালৰ। নেক্সট কুৱেশ্যন, দলীয় আনুগত্য কোনটো স্তৰৰ বৈশিষ্ট্য? গেং এজ বুলি কোৱা হয়। শুদ্ধ উত্তৰ হ'ব অপশ্যন খ, বাল্যকালৰ। পিছৰ কুৱেশ্যন, বৰ্হিমুখিতা কি? অপশ্যনকেইটা দিয়া আছে, বহিঃজগতৰ বাস্তৱ পৰিস্থিতিৰ প্ৰতি আকৰ্ষণীয়, বাস্তৱ জগতৰ ক্ৰিয়াকলাপ আদিত সক্ৰিয়ভাৱে ব্যস্ত থকা। অপশ্যন গ দিয়া আছে ওপৰৰ দুয়োটা, ঘ দিয়া আছে এটাও নহয়। ইয়াতে ৰাইট আনচাৰ হ'ব অপশ্যন গ, বহিঃমুখিতা কি হয়? বহিঃজগতৰ বাস্তৱ পৰিস্থিতিৰ প্ৰতি আকৰ্ষণীয়, বাস্তৱ জগতৰ ক্ৰিয়াকলাপ আদিত সক্ৰিয়ভাৱে ব্যস্ত থকা। পিছৰ কুৱেশ্যন, শিশুৰ গঠনাত্মক প্ৰবৃত্তি কোনটো স্তৰত বেছি হয়? ইয়াতে শুদ্ধ উত্তৰ হ'ব গঠনাত্মক প্ৰবৃত্তি কোনটো স্তৰত বেছি হয় অপশ্যন খ, বাল্যকালত বেছি হয়। নেক্সট কুৱেশ্যন, আনুষ্ঠানিক শিক্ষাৰ বাবে মানসিক প্ৰস্তুতিৰ সময়? শুদ্ধ উত্তৰ হ'ব অপশ্যন ক, বাল্যকাল। নেক্সট কুৱেশ্যন, ব্যক্তি পাৰ্থক্যৰ বাবে দায়ী কি দায়ী হয়? ব্যক্তি পাৰ্থক্যৰ বাবে পৰিৱেশ, বংশগতি, ওপৰৰ ক খ দুয়োটা, ওপৰৰ এটাও নহয়। ইয়াতে ৰাইট আনচাৰ হ'ব ব্যক্তি পাৰ্থক্যৰ কাৰণে বংশগতি জড়িত থাকে সদায়। নেক্সট কুৱেশ্যন, কোনচোৱা বয়সক বাল্যকাল বুলি কোৱা হয়? সহজ কুৱেশ্যন, ৰাইট আনচাৰ হ'ব বাল্যকাল কিহৰ পৰা আৰম্ভ হয় অপশ্যন ঘ, 6 বছৰৰ পৰা 12 বছৰলৈকে। নেক্সট কুৱেশ্যন, কোনচোৱা সময়ত দ্ৰুত মানসিক বিকাশ বিশেষভাৱে পৰিলক্ষিত হয়? প্ৰয়োজনীয় কুৱেশ্যন, কোনচোৱা সময়ত দ্ৰুত মানসিক বিকাশ বিশেষভাৱে পৰিলক্ষিত হয়? ইয়াতে ৰাইট আনচাৰ হ'ব অপশ্যন খ, 6 বছৰৰ পৰা 12 বছৰলৈ। পিছৰটো কুৱেশ্যন, শাৰীৰিক উন্নয়ন মানে কি? কেইবাবাৰো পাইছে, অপশ্যন ঘটো হ'ব ইয়াৰ ৰাইট আনচাৰ, আন্তৰিক আৰু বাহ্যিক উন্নয়ন। পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, বংশগত প্ৰভাৱ বুলিলে কি বুজা? উত্তৰ পুৰুষলৈ জিনৰ প্ৰভাৱ থাকি যোৱা, ব্যক্তিৰ দৈহিক অৱসানৰ লগে লগে বিলুপ্ত হোৱা গুণবোৰ, ওপৰৰ ক খ দুয়োটা। ইয়াতে ৰাইট আনচাৰ হ'ব বংশগতিৰ প্ৰভাৱ, উত্তৰ পুৰুষলৈ জিনৰ প্ৰভাৱ থাকি যোৱা। পিছৰ কুৱেশ্যন, বংশগতিক বাদ দি প্ৰত্যেক বস্তুৱে পৰিৱেশৰ অন্তৰ্ভুক্ত, কোনে কৈছিল? ইয়াতে ৰাইট আনচাৰ হ'ব অপশ্যন ক, এনাষ্টেচি। নেক্সট কুৱেশ্যন, মোক এটি শিশু দিয়ক, আপুনি যেনেকুৱাকৈ বিচাৰে তেনেকুৱাকৈ গঢ় দিম। উক্তিটো পৰিৱেশবাদৰ সমৰ্থক, বংশগতিৰ সমৰ্থক? ইয়াতে ৰাইট আনচাৰ হ'ব পৰিৱেশবাদৰ সমৰ্থক। তেওঁলোকৰ মতে শিশুৰ বিকাশত বংশগতিৰ প্ৰভাৱ নপৰে বুলি তেওঁলোকে বিশ্বাস কৰে। মই নেক্সট কুৱেশ্যনটোলৈ গৈছোঁ। নেক্সট কুৱেশ্যনটো হৈছে, মানসিক বিকাশ বুলিলে কি বুজা যায়? শৰীৰ আৰু মন দুয়োৰে বিকাশ, সঞ্চালন ক্ষমতাৰ বিকাশ। ৰাইট আনচাৰ হ'ব অপশ্যন ক, শৰীৰ আৰু মনৰ দুয়োৰে বিকাশ। মই শেষৰটো কুৱেশ্যনলৈ গৈছোঁ, বাল্যকাল কি শিক্ষাৰ লগত জড়িত? বাল্যকাল কি শিক্ষাৰ লগত জড়িত?
ৰাইট আনচাৰ হ'ব অপশ্যন খ প্ৰাথমিক শিক্ষাৰ বাবে জড়িত। আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা কিছু কথা জানিব পাৰিলে। অতি প্ৰয়োজনীয় হয় কোনটো কালত কি বৈশিষ্ট্য থাকে এইখিনি কথা জানিব লাগে, এনেধৰণৰ কুৱেশ্যন পৰীক্ষাত অহা দেখা যায়। আৰু যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। মোৰ চেনেলটোলৈ যদি কোনো নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।